হেল্ল' কি খবৰ আশা কৰোঁ সকলো ভালে সুখলৈ আছে আৰু আপোনালোকৰ আশীৰ্বাদত ময়ো ভালে ভালে আছোঁ মই যিহেতুকে আপোনালোকক কৈছোঁ যে মই সত্যৰ ওপৰত ভিডিঅ' বনাই বেছি ভাল পাওঁ সঁচা কথাটো কৈ ভাল পাওঁ লাগিলে কিছু কিছুৱে বেয়া পায় মানে সঁচা কথাটো ক'লে ভাবিছে এইনো কিয় ক'ব লাগে এনেকৈ যদি আছিলে এইখিনি কথানো কিয় এতিয়া ক'ব লাগে তেনেকৈ কিছুমানে কয় কিন্তু সেইটো নহয় অকণ ওপলে দেখা কেমেৰাটো কিন্তু মই আমাৰ দিকুদাহে কেমেৰা কৰি আছে মই এটা কথা কওঁ মানুহে যে কয় মানুহৰ একালে দুখ একালে সুখ বুলি কয় আচলতে কি হয় কিছুমান মানুহ সঁচাকৈ দুখতেই মৰি যায়গৈ দেই মই কথাটো এটা কাৰণেই কৈছোঁ আৰু কি জানে মানুহে সদায় কৰ্ম কৰিব লাগে আৰু আপুনি থকা ঘৰৰ কাষৰ মানুহ ঘৰে যদি উন্নতি কৰিছে আপুনি কেতিয়াও জ্বলিব নালাগে যে সি উন্নতি কৰিছে তাক হিংসা কৰোঁ সেইটো কথা নহয় সি উন্নতি কৰিছে ময়ো কৰিম মোৰো এদিন হ'ব তেনেকুৱা ধৰণৰ কথা আৰু এতিয়া আপোনালোকক কৈছোঁ প্ৰথম কথাটো হৈছে যেতিয়া আমি শৈশৱকাল অতিবাহিত কৰিছিলোঁ যেতিয়া আমি প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিলোঁ এল পি স্কুললৈ প্ৰথম খোজ পেলাইছিলোঁ তেতিয়া কি হয় আমাৰ লগৰীয়াবোৰে সুন্দৰকৈ মানে লেজাৰ সময়ত খোৱা বোৱা কৰিছিলে আৰু তেতিয়া মানে আমি খাবলৈ নাপাইছিলোঁ আমি তথাপিতো আক্ষেপ নাই আমাৰ তথাপিতো আক্ষেপ নাই তেহেঁতে খাইছে আমি এদিন খাম আৰু সেইটোকে মনতে বুকুতে বান্ধি পেলাই আমাৰ নিজৰ কাম নিজে কৰি গৈছিলোঁ আৰু বৰ্তমান তেতিয়া নাপালোঁ নাই কিন্তু ভগৱানে এতিয়া অকণমান হ'লেও মুখত মানে অৰ্ণমুঠি ভালকৈ পেলাইছে আপোনালোকৰ আশীৰ্বাদত সেইকাৰণে কৈছোঁ কেতিয়াও লাজ কৰিব নালাগে কামৰ সৰু বৰ কেতিয়াও নাই আমি বহুত কষ্ট কৰি আজি শূন্যৰ পৰা এটা সংখ্যা শিকিবলৈ শিকিছোঁ সংখ্যা লিখিছোঁ মানে এতিয়া প্ৰথম শূন্য আছিলোঁ এতিয়া মাত্ৰ এটা সংখ্যা তাত লিখিবলৈ সক্ষম হৈছোঁ কিহৰ কাৰণে হৈছোঁ কাৰণ নিজে আমি সেইখিনি কষ্ট কৰোঁ আৰু সকলোকে কৈছোঁ কেতিয়াও লাজ কৰিব নালাগে কৰ্মৰ কোনো সৰু বৰ নাই যে আজি আপুনি ঘুমটি দোকান এখন দিছে সেইটো বহুত সৰু কথা সেইটো কথা নহয় সৰুটোৰ পৰাহে বৰটো গতিকে চাওঁ থোৱাচোন দিয়াচোন আপুনি অঁ গতিকে সেইটো কথাই কৈছোঁ কেতিয়াও মানুহে কেতিয়াও মানুহে কৰ্মক লৈ নিন্দা কৰিব নাপায় মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল মোৰ প্ৰথমৰ সময়ছোৱা যেতিয়া মই জীয়ৰী অৱস্থাত আছিলোঁ বহুত কষ্টত দিনকেইটা অতিবাহিত কৰিলোঁ আৰু যেতিয়া স্বামীগৃহলৈ আহিলোঁ স্বামীগৃহলৈ অহাৰ বাৰ বছৰ ৰ'বাচোন আমি ঠিক কৰি থৈছে বাৰ বছৰ স্বামীগৃহলৈ অহা বাৰটা বছৰ মই বহুত কষ্ট বহুত কষ্টৰে মই অতিবাহিত কৰি বৰ্তমান মই যেনেকৈ আছোঁ দুবেলা দুমুঠি খাইছোঁ আৰু মোৰ মানুহজনে বিশেষকৈ মোৰ মানুহজনে ল'ৰা ছোৱালীকেইটাই এতিয়া মোৰ মুখৰ আগত সকলোখিনি যোগাৰ দিয়ে কিন্তু সেই যে শৈশৱকালত যেতিয়া জীয়ৰী অৱস্থাত আছিলোঁ তেতিয়া যেতিয়া খাবলৈ মন যায় তেতিয়া খাবলৈ নাপাইছিলোঁ কিন্তু দেই ই লাজ কৰা নাই কিন্তু এই মুহূৰ্তত যেতিয়া বস্তুৱে উভৈনদী হৈ থাকে তেতিয়া কিন্তু খাব পৰা নাইকিয়া কিয় নাইকিয়া জানে আচলতে সময়ৰ হল সময়ত মাৰিব লাগে বুলি কথা এষাৰ আছে তথাপিতো আক্ষেপ নাই এতিয়া যিমানখিনি দিছে এতিয়া বস্তু বেয়াহে হৈ যায়গৈ মিছা কথা নকওঁ কিন্তু মই বস্তু বেয়াহে হৈ যায়গৈ কিন্তু খাব নোৱাৰোঁ কাৰণ পেটে আমাৰ নকয় এতিয়া বৰফে নকয় আৰু তথাপিতো আগতে ধৰক কাপোৰ কানিৰ পৰা আদি কৰি মানে সকলো ক্ষেত্ৰতে বহুত কষ্ট অতিবাহিত কৰিছিলোঁ এতিয়া যি মন যায় যেনেকুৱাই নহওক সামৰ্থন সামৰ্থ অনুযায়ী তেনেকৈ ল'ব পাৰোঁ বা বেলেগকো দুই এটা দিব পাৰোঁ এতিয়া মই কৈছোঁ আজি গৈছিলোঁ গুৱাহাটী আৰু গুৱাহাটীলৈ মই কিবা কিবি ঠিকা ঠুকলি কৰি থাকোঁ আপোনালোকক আগতেও কৈছোঁ গুৱাহাটীলৈ গৈছিলোঁ মামীৰ লগত গৈছিলোঁ মামী আছে বাৰু দেই আৰু মামীও কিন্তু মোৰ নিচিনা চখ দেই মামীক লৈ গৈছিলোঁ লগতে কাম বনখিনি সুন্দৰকৈ হ'ল হৈ পেলাই আমি কেইটামান বজাৰ কৰিলোঁ আৰু বজাৰকেইটা আপোনালোকক দেখাওঁ আগতেতো আৰু সপোনৰো অতীত সপোনৰো অতীত যে এনেকুৱা ধৰণৰ বেগ ল'ব পাৰিম এনেকুৱা ধৰণৰ কাপোৰ পিন্ধিব পাৰিম বুলি সপোনৰো অতীত গতিকে মই প্ৰথম এটা দেখাইছো এইটো বেগ মই লৈছো দেখাই দিছে অ এটা এইটো লৈছো তাৰ পাছতে আৰু এটা নহয় এটা এইটো এইটো মানে মই মামীক গিফ্ট কৰিছো এইটো তাৰপিছতে লগতে লৈছো এইটো এইটো গৰম এটা পেনি লৈছোঁ এইটো দেই এইটো বেছি দামৰ নহয় তথাপিতো বেছি দামৰ নহয় আৰু এইটো লৈছোঁ মোলে মই কৈছোঁ আৰু এইটো লৈছোঁ আমাৰ মাইনালে এইটো লৈছোঁ আমাৰ মাইনালে এইটো আমাৰ মাইনা আৰু মোৰ বহুত মৰমৰ এজনী ভণ্টী আছে ইউটিউবত মানে ইউটিউবত বুলি ক'লে ভুল হ'ব আমাৰ ঘৰলৈ আহিছে সকলোৰে পৰিচিত নহ'লেও একাংশই হয়তো চিনি পায় কংকনা বৰা বুলি আছে ফেচবুকত আৰু ইউটিউব চেনেল এটা আছে কংকনা বৰা অফিচিয়েল বুলি গতিকে আমাৰ কংকনা ভণ্টিলৈ আনিছোঁ এইটো কেনেকুৱা লাগিছে হয় কংকনা দেখাই দিছোঁ দেই এইটো আমাৰ আনিছোঁ কংকনালৈ আৰু কংকনা কেতিয়া অসমলৈ আহে সেইটো মই নাজানো কিন্তু যেতিয়াই আহে তেতিয়াই মই এইটো উপহাৰ দিম কংকনা যোৱাবাৰ আহোঁতে আমাৰ হ'লে এবাৰেই আহিছোঁ যোৱাবাৰ আহোঁতে মই চাদৰ মেখেলা এযোৰ দিছিলোঁ আৰু এইবাৰ আহোঁতে মই এইটো দিম আৰু কংকনাই মোক সুন্দৰ চাদৰ মেখেলা এযোৰ উপহাৰ দিছে বৰ্তমানলৈকে বাৰু মই চিলোৱা নাইকিয়া যেতিয়া চিলাওঁ তেতিয়া কাইলৈ আপোনালোকক দেখাম দিয়ক আৰু এইটো মই মৰমৰ ভণ্টি মোৰ বহুত ছাপৰ্ট কৰে আৰু আৰু মোৰ যিটো ইউটিউব চেনেল হয় ট্ৰুথ উইথ কল্পনা সেইটো মোক কংকনাই খুলি দিছে আৰু এইটো কংকনালৈ মই সুন্দৰকৈ একদম মোৰ মানে গডৰেজৰ লকাৰত ভৰাই থ'ম কাৰণ কেতিয়াহে ঠিক নাই হওক কংকনা মই যদি এই পৃথিৱীৰ পৰা নাইকিয়া হৈ যাওঁ মই মাইনাক কৈ থৈ যাওঁ যে এই পেনিটো কংকনা অথনি মাইনাক কৈছোঁ বাৰু গতিকে এইকেইটা বস্তু আনিলোঁ লগতে লগতে আৰু খোৱা বোৱা বস্তু বাৰু আনিছোঁ কিন্তু কি হয় জানে যেতিয়া গুৱাহাটীলৈ যাওঁ কিবা নহয় কিবা এটা আনো আৰু লগতে আমাৰ মাইনাৰ মামীয়ে মোক কিবা এটা ক'বও পাৰে মানে আহা মামী মামীয়ে টপ টপাই আছ ক'বলৈ মামী আমিছে মই ভিডিঅ' ঘড়ীটো পিঠিয়ে থাকে একদম ওৱা দেখিছা ঘড়ী দেখাই দিয়া এয়া মানে এয়া মানে কি জানে মোৰ হব পাৰে মোৰ মামী শাহু কিন্তু মানে আমি একদম বান্ধৱীৰ নিচিনাকে থাকো এইটো কিন্তু এটা কেডিট হয় হয়নে নহয় আমি এতিয়া কিবা কবা নেকি কোৱা তাই বহুত দিলদাৰ যদি দিলদাৰ বহুতে ভাল বুলি কৈছো তাই সৰুৰ লগত সৰু ডাঙৰ লগত ডাঙৰ বুঢ়া মানুহৰ লগত বুঢ়া মানুহ তাই সকলো লগতে সৰুৰ পৰাই মই যেতিয়াৰ পৰা তাইক এইখন ঘৰত বোৱাৰী কৰি নিছে তেতিয়াৰ পৰাই লগ পোৱা শ্বিলঙতো আমি একেলগে আছিলোঁ তাই চবকে সমান চকু আছে সেইকাৰণে ভগৱানে তাইক আজি বহুত সুখ দিছে অঞ্জল দিছে তাইক কাকো ধনী দুখীয়া নাভাবা হ'ব একে সমানভাৱে তাই মৰম কৰে আজি কেনেকুৱা লাগে ফুৰি আজি মামীক দাইল কৰি খুৱালো আৰু আজি তাইৰ লগত গৈ মোক সচাকে কৈছো বহুত ভাল লাগিলে আজি মই এতিয়া আকৌ মামীক লৈ যাম হেৰিলে আমি হেৰি গৈ আছো যোৰহাট গৈ আছো ন যোৰহাটলৈ যাম কিয় যাম সেইটো একদম ধামাকা ভিডিঅ' হ'ব এতিয়া নকওঁ বাৰু ন এতিয়া নকওঁ আৰু আৰু এটা কথা দেই মামীয়ে মই ব্ৰইলাৰ ফাৰ্ম এখন দিছোঁ বৰ্তমান ব্ৰইলাৰখিনি গোটেইখিনি বিক্ৰী কৰিলোঁ কৰি পেলাই এতিয়া আকৌ আমাৰ তাত দেশী মুৰ্গী আছে দেশী মুৰ্গী এতিয়া তিনিশমান আছে আৰু সেইখিনি এতিয়া আমি কি কৰিম বিক্ৰী কৰিম আৰু বিক্ৰী কৰিব পৰা হৈছোঁ ন হৈছোঁ আৰু গতিকে আকৌ মামীয়ে কিন্তু আমি দুইজনীয়ে সেইটো ব্যৱসায় কৰি আছোঁ ব্ৰইলাৰ এইবাৰ ভাবিছোঁ ছাগলী আৰু চাৰি পাঁচজনীমান আনিম আনি পেলাই তেনেকৈ মানুহ ৰাখিম আৰু তেনেকৈ মানে ভাবিছোঁ সেইবিলাক কামো আমি কৰি থাকোঁ লগতে আমাৰ মামী কিন্তু কাপোৰৰ দোকানো আছে ক'ত আছে গম পাইছেনে শ্বিলং ৰাইনু বজাৰ ৰাইনু বজাৰত আছে শ্বিলঙত হেপী ভেলী ৰাইনু বজাৰত আছে আমাৰ মামীৰ দোকান আৰু মামী শ্বিলঙত থকা পয়ত্ৰিশ বছৰ হ'ল গতিকে মামীয়ে মানে যিমানখিনি ব্যৱসায় কেনেকৈ কি কৰিব লাগে সেইখিনি মামীৰ পৰা বহুতখিনি শিকিছোঁ আৰু সেই কৰ্মময় জীৱন লাজ কৰিব নালাগে ন লাজ কৰিব মই আগতে খাবলৈকে নেপাইছিলোঁ দেই কেনেকুৱা কেনেকুৱা মানে মনতে মানে এনেকুৱা এটা ভাৱ হয় এদিন পাম আৰু কিন্তু আক্ষেপ নাই আক্ষেপ নকৰিছিলোঁ যে এইটো বস্তুৱে পাবই লাগিব বুলি তেনেকুৱা জেদ নাই কিন্তু এসময়ত পাম দে খাম দে গতিকে সেইখিনিকে

গতিকে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকক যে কৈছিলোঁ মোৰ ভতিজা এটা আছে দিকু বুলি দাহা দেকু মুখখন তুমি দেখাই দিয়া এইটো দেখা পালে সেইটোৱেই হৈছে মোৰ সৰু ল'ৰা আৰু এতিয়া আৰু এটা কথা কয় এইখিনিতে নক'লে ভুল হ'ব কথাটো হৈছে মই যে আপোনালোকক মোৰ পৰিচয়টো দিছিলোঁ যে মোৰ ল'ৰা এটা মোৰ বোৱাৰীক মই তেজপুৰৰ পৰা আনিছোঁ আচলতে কি জানে মোৰ মনলৈ বোৱাৰী বুলি কেতিয়াও নাহে আপোনালোকে চাব জাম্পিং স্পাইডাৰ ষ্টুডিঅ'ত মই গৈছিলোঁ তেতিয়া মই কৈছিলোঁ যে পাখিক আচলতে মোৰ বোৱাৰী বুলি নালাগে মোৰ ছোৱালী বুলি লাগে কিন্তু সেইটোত বহুত ভাল কমেণ্ট আহিছে কিন্তু বেয়াটো থাকিবই ন ভাল বেয়াটো থাকিবই কিন্তু একাংশই কয় তই বোলে ছোৱালী বুলি যদি ভাব তেনেহ'লে বোলে তোক পুতেৰলৈ বোলে ছোৱালীজনীক কিয় বিয়া দিছ আচলতে সেইটো কথা নহয় মোৰ মনলৈ সেইটো আহে যে মোৰ তাই বোৱাৰ নহয় ছোৱালী আৰু সেই যে সেই মনত যেন ভাৱটো আহে সেইটো ভগৱানে দিছে আৰু লগতে সেইটো মোৰ মানে শতকোটি ভগৱানক এটাই মানে মই প্ৰণাম জনাইছোঁ যে মোৰ অন্তৰত অন্তত আজিলৈকে ছোৱালীৰ পৰা বোৱাৰীৰ ভাৱটো যাতে মনলৈ নাহক সেইটোৱে কৈছোঁ আৰু সকলোকে এটাই অনুৰোধ জনাইছোঁ আপোনাৰ ছোৱালীগৰাকী যেনেকুৱা আপুনিও বোৱাৰীগৰাকীকো তেনেকৈ বুলি ভাবক বোৱাৰীগৰাকীক সদায় ছোৱালীৰ দৃষ্টিৰে চাওক হয়নে নহয় মামী আমাৰ মামীয়েও দুগৰাকী বোৱাৰী পাইছে কিন্তু বহুত মৰম চেনেহ কৰে বোৱাৰীক দুগৰাকী বোৱাৰী গতিকে মই একদম আপোনালোকক কৈছোঁ আৰু বোৱাৰীসকলকো কৈছোঁ তোমালোকেও নিজৰ মাৰ লগত যেনেকৈ কাজিয়া পেচাল লাগিলেও পটককৈ ভাল হোৱা ঠিক তেনেকৈ তোমালোকে মনত সেইটোৱে ভাৱ লোৱা যে মোৰ মাৰ লগত যেনেকুৱা মোৰ শাহুগৰাকীও তেনেকুৱা তেতিয়া চাবা কেতিয়াও ঘৰখনত কাজিয়া পেচাল নহয় আৰু জয় জয় ময় ময় হ'ব গতিকে এইখিনিকে ক'লোঁ লগ পাম আপোনালোকৰ নতুন এটা ভিডিঅ'ৰ সৈতে এতিয়া বাই বাই নমস্কাৰ